বগৈ পৰাত ব্যস্ত এফালে ঘূৰক আকৌ এই দুজনীকে বৌ ব্যস্ত দেই বগৰী আৰু বগৰীও ইমান ধুনীয়াকৈ লাগিছে ন অ' চানা কি কৰিছা ইছান সোনা বাবু গোটেই বগৰী পৰাত ব্যস্ত পাইছেনে এ খাই চাই দাগিল আছে দৰাৰ গতি ঐ দুলা ৰাজা এফালে দৰাৰ গতি লাঠি লৈ খেদিবলগীয়া আছে ভাগি নিয়ক এফালে চাই দিয়া এফালে ফটো উঠাত ব্যস্ত আমি বোলে জানো আমাক উঠিব নিদি আহিব পেলা পেলা বইটো পেলাই দিওঁ Thank you.
পলেজিন পলেজিন বাবু মই গোগা মুখত আছো হেৰি তুষাৰ মই পিছত দেই তিনি চাৰি পাঁচটা হৈ গ'ল এই তুমি নে এর কি ওচৰতে আছে মাটো ওচৰতে আছে উঠিব পাৰি নে উঠি মেইন টাইম তো লাগ দেখুৱাইতো নাই এনেকে পিছে পেলাই কোন পেলাই
आप पहनाएंगे सबै लोय ल هاي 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 Happy engagement. Hello. Hey, Babu. Hey. Mitai. Moto. ভালো সাজো এবার